দেখুৱালেও মৰিগাঁওত ৰাইজে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সম্পূৰ্ণ বন্ধ উপলক্ষে আনহাতে ৰিংকুৱে আমাক গোৱালপাৰা পৰিৱেশ দেখুৱাব আৰু প্ৰতিক্ৰিয়াসমূহ জনাব নতুন এছঅপি এই এছঅপিত সাতখন জিলাৰ লগতে অন্যতম গোৱালপাৰা জিলা কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে চৌব্বিছ ঘণ্টা এই গোৱালপাৰাত এই খাদ্য আইন বলবৎ থাকিব আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ যি নতুন বজাৰত এই নতুন বজাৰত দেখা গৈছে চৰকাৰে ঘোষণা কৰাৰ পাছতে দেখা গৈছে এক নিমাম পৰিৱেশ বুলি ক'ব লাগিব আৰক্ষী প্ৰশাসনক কিন্তু সম্পূৰ্ণৰূপে সষ্টম হৈ আছে যিসকল লোকে সান্ধ্য আইন অমান্য কৰি পেলাই ৰাজপথত ওলাই আহিব সেই লোকসকলক আৰক্ষীৰ যি আইনী ব্যৱস্থা লোৱা বুলি জানিব পৰা গৈছে আৰু গোৱালপাৰাত ইমাৰ্জেঞ্চি লোকসকল জড়িত থকা লোকে ৰাজপথত দেখিবলৈ পোৱা যাব কথিত সুমে দেখুৱাব গোৱালপাৰাৰ দৃশ্য দেখুৱাব এক নিমাম পৰিৱেশ বুলি ক'ব লাগিব কিছু সময় পূৰ্বে চৰকাৰে ঘোষণা কৰা যি এছঅপি এই এছঅপিত পূৰ্বৰ যি এছঅপি গোৱালপাৰাত কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল আৰু গোৱালপাৰাত চৌব্বিছ ঘণ্টাই যি খাদ্য আইন এই খাদ্য আইন চলি আছে আমি দেখুৱাই আছোঁ যিসকল লোক ইমাৰ্জেঞ্চি লোক সেই লোকসকলকে কিন্তু ৰাজপথত দেখিবলৈ পোৱা গৈছে মোৰ লগত কিছু আৰক্ষীৰ লোক আছে তেখেতৰ লগত পোনে পোনে কিছু কথা পাতিব বিচাৰিম তাৰ মই আপোনাৰ কাষত আহিছোঁ চৰকাৰে যি এছঅপি ঘোষণা কৰিছে কিছু সময় পূৰ্বে পুনৰ গোৱালপাৰাত এসপ্তাহলৈ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে কি ক'ব আপুনি কেনেকুৱা নিৰাপত্তাৰ ক্ষেত্ৰত কেনেকুৱা ব্যৱস্থা কৰিব এতিয়া গোৱালপাৰাতো খাদ্য আইন জাৰি কৰিছিল আগতেও কৰিছিল আৰু বৰ্তমান আজি শেষ হ'ব লগা আছিল কিন্তু পুনৰাই আৰু এসপ্তাহৰ কাৰণে কণ্টেইনমেণ্ট জ'ন হিচাপে ই কৰি লকডাউনটো খাদ্য আইন জাৰি কৰিছে গতিকে আমি যিবিলাক মানুহ অমান্য কৰি আহি আছে সেইবিলাক বুজাই ঘূৰাই পঠিয়াই আছোঁ আৰু আইনী ব্যৱস্থা লৈ আছোঁ আৰু যিবিলাক প্ৰয়োজনীয় যেনেকৈ ইমাৰ্জেঞ্চি মেডিকেল নিজৰ ডিউটি সেইখিনি মানুহক যাব দিয়া হৈ আছে এনে বহুতো মানিছে নামানা নহয় বেছিভাগে মানি আছে কিন্তু দুই এজন যদি আহিছে আমি পুলিচৰ ফালৰ পৰা পদক্ষেপ লৈ আছোঁ নিশ্চয়কৈ ক'ব লাগিব গোৱালপাৰাত কিছু পৰিমাণে হ্ৰাস পাইছে কোভিড নাইণ্টিন পজিটিভৰ ৰোগীৰ সংখ্যা আৰু চৰকাৰৰ যি এছঅপিত পুনৰ যেন আকৌ কিছু হ্ৰাস পায় তাৰ বাবে এই সাতদিন আকৌ বঢ়াই দিছে যি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে আৰু গোৱালপাৰাত এতিয়ালৈকে প্ৰায় 430 জনৰ লোকৰ দেহত কোভিড নাইণ্টিন পজিটিভ হৈ পেলাই গোৱালপাৰাৰ বিভিন্ন হস্পিটেলত ইতিমধ্যে চিকিৎসাধীন হৈ আছে আৰু যোৱাকালি প্ৰায় 68 গৰাকী লোকৰ দেহত কোভিড নাইণ্টিন পজিটিভ পোৱা গৈছিল আৰু প্ৰায় 94 গৰাকী লোক ইতিমধ্যে সুস্থ হৈ পেলাই ঘৰলৈ যাব দিয়া হৈছে আৰু যোৱাকালি প্ৰায় 5,123 জন লোকক কোভিড পৰীক্ষা কৰা হৈছিল আৰু তাৰে প্ৰায় 68 গৰাকী লোকৰ দেহত কোভিড নাইণ্টিন পজিটিভ পোৱা গৈছে।